দেখি যে গাইছে এটা ভরির ব্যান্ডেজ। To hello friends and welcome back to my YouTube channel. To guys, bora notun bolok apnalok sokol apnar pasa kono janaisu. So guys, aje video dhamakana bora bolle chesta korim. So guys, sar ko video prothom rakha kholage. And loge sao. Entertainment dibole chesta korim. So guys, bolos maji sao. Kota bor ki koribo paro. Kento no blog apnalok majot pem koribo paro. To guys, morning ground upar ahilu. Ida lage bortom lage gathun aje nodir gathun phuna nodir. প্রথমে ফুলনাদিত গাতো ধুই লও আৰু মোৰ ফেভাৰিট সাবোনটো কোনটো কম মানে এইটো হৈছে মোৰ ফেভাৰিট সাবোন আকৌ আছে হারমোনিয়াম এতিয়া এটা ফটোয়া হলা ডুপ্লিকেট হ'ল এটা কি ফ্রুটি ফেজ বুলে ফালটো হলে একদম আকৌ আছে হারমোনিয়াম মোৰ ফেভাৰিট সাবোন এটা ইউজ কৰো আকৌ ইউজ কৰো আৰু ভৱিষ্যতে মই ইউজ কৰিয়ে থাকিম মোৰ ফেভাৰিট হয় হারমোনিয়াম ডেটল আৰু লাইফ বয় এই তিনিটা বাদে মই বেলেগ সাবোন ইউজ নকৰো আই লাইক দিছ সাবোন সো গাইজ বলক দেৰি নকৰা আজিৰ ভিডিওটো আৰম্ভ কৰো এণ্ড গাইজ দিছ ইজ মাই লাঠি বিকজ হোৱেন আই ক্ৰাই যেতিয়া মই কান্দো সি তেতিয়া নেহাহে এইটো কাৰণে মিৰৰ ইজ মাই বেষ্ট ফ্ৰেণ্ড চাৰ্লি কোনে কৈছিল গম পাই নহয় বাকীখিনি মই কৰিলোঁ আপোনালোকে কমেণ্টত কমেণ্ট কৰি জনাই দিব কোনে কৈছিলে টু গাইজ ডবল ডবল শ্বুট হৈ আছে ভিডিঅ' এফালে গ'ল্প আল্ট্ৰা প্ৰ' মেক্স আৰু ইফালে গ'ল্প আল্ট্ৰা প্ৰ' মেক্স আৰু ইফালে মোৰ মোবাইল কেমেৰা দেখিছে গ'ল্প্ৰ আল্ট্ৰা প্ৰ' মেক্সত এটা ভিডিঅ' শ্বুট আছে আৰু ইফালে মোৰ মোবাইল কেমেৰা গ'ল্প্ৰ' আল্ট্ৰা প্ৰ' মেক্স চ' গাইজ কালি আমাৰ চাইকেল ৰাইডটো কৰি খুবেই ভাল লাগিলে আৰু গাইজ নেক্সট ডেষ্টিনেশ্যন হ'ব ক'ত হ'ব গম পাব পুৰা আল্টিমেট ঠাইত ঘূৰিম নেক্সট আল্টিমেট ৰাইড হ'ব আৰু ইয়াতকৈ বেছি দীঘলীয়া ৰাইড হ'ব কালি ডেষ্টিনেশ্যন আমাৰ আপডাউন মানে টোটেল 100 কিলোমিটাৰ আছিলে আৰু নেক্সট ডেষ্টিনেশ্যন আমাৰ হয়তো 150 এবভ হ'ব পাৰে 200 আচপাচ হৈ যাব পাৰে আমাৰ নেক্সট ডেষ্টিনেশ্যন চ' গাইজ যদি আপোনালোকে মোৰ ভিডিঅ'টো এতিয়ালৈকে ছাবস্ক্রাইব আপোনালোকে মোৰ ভিডিঅ'টো এতিয়ালৈকে আরে কেনা কিয়া চাহতে হো কোই বাত নাই ছাবস্ক্রাইব কৰা তুমি ছাবস্ক্রাইব কৰি লওক আৰু কাষত থকা ঘণ্টাটো দবাই লওক মোৰ এনেধৰণৰ ভিডিঅ'বোৰ পাই থাকিবলৈ চাইকেল ৰাইডিং ভিডিঅ' পাবলৈ আৰু এনেধৰণৰ পাগলামী ভিডিঅ' পাবলৈ চ' গাইজ অলপ এণ্টাৰটেইনমেণ্ট কৰি ভাল পাওঁ মই मजा आया और मैं ये जो मजा है हिंदुस्तान के हर व्यक्ति को देना चाहता तो आप लोग जाने मजे मजे एंटरटेन दिवल चेस्टा करो नारो हम चेस्टा करूँ इमान एंटरटेन दिवल नारो हम चेस्टा करूँ सदा मानने कि जीवन तो कि दुदिनिया है सो आज आसो कल नजानो कि है कल कथा एकदम रंग रहस्य मजाते पार कर लगे और इनके हाँ माति फूर्ति पार कर लगे इन एटिट्यूड राखी कि लाभ न एटिट्यूड ৰাখিব লাগে ইমানো নহয় হেনে নহয় ইমান এটিটিউড ৰাখি লাভ নাই গাইছ একদম মোৰ নিচিনা ফ্ৰী হওক না একদম হাঁহি মাতি ফূৰ্তি কৰি একদম বিন্দাচ থাও বিন্দাচ লাইফ এনজয় কৰক তোৰ গাইছ বলক এতিয়া গা ধুবলৈ যাওঁ শুনাই নদীত আৰু দেখিছে গাইছ একদম ৰুমৰ কাপোৰবিলাক গোটেই ইফাল সিফাল হৈ আছে কোনোফালে ডিচিপ্লিন নাইকিয়া হৈছে কিয়নো গোটেই ঘৰ ৰুম এতিয়া বিশেষ ঠেক আৰু ৰুমকেইটা ঠেক আৰু এতিয়া বৰ্তমান সেনেকৈ আছে আৰু এইকেইটা দিন এনেকৈ উপায় নহয় উপায় নাই এনেকৈ ঘৰটো নহ'লেকে এনেকৈ চলিব লাগিব একদম কি বুলি কয় উপায়হীন হৈ আছোঁ এনেকৈয়ে কাপোৰবিলাক ইফাল সিফাল হৈ আছে কোনো ডিচিপ্লিন নাইকিয়া হৈছে ডিচিপ্লিন বা বস্তুটো অকণো নাইকিয়া হৈছে এইকেইদিন আৰু ঘৰটো যেতিয়া ঠিক হয় তেতিয়াহে একদম আল্টিমেটকৈ সজাবলৈ চেষ্টা কৰিম আৰু ঘৰটো যেতিয়া হয় তাৰপিছত এটা মই একদম আল্টিমেট বক দিম মোৰ ঘৰটো কমপ্লিট হৈ গ'লে তো গাইছ আৰু ভিডিঅ'বিলাক বনাই আছিলোঁ যে অলপ আগত একদম ভিডিঅ' বনাইছিলোঁ হাঁহি এতিয়া বনাইছিলোঁ একদম হাঁহি ৰখাব মানে হাঁহি মই নিজে হাঁহি আছোঁ আৰু এনেকৈ নিজে হাঁহি ৰখাবলৈ বনাইছোঁ মুখৰ পৰা কিবা ওলাব লাগে কিবা ওলাই গৈছে কি ক'ম বুলি ভাবোঁ কি ওলাই যায় মুখতে একদম নিজে মানে হাঁহি ৰখাব একদম পাগলৰ নিচিনা আৰু ইডিট কৰোঁতে কেনেকুৱা হাঁহিব লাগে মই ঠিক নাই ইডিট কৰোঁতে পাগলৰ নিচিনা নিজে হাঁহি দিম চাগে পাপাই আকৌ সিদিনাখন কবৰ সিদিনাখন কৰাৰ নিচিনা আকৌ তোৰ মাথাটো ভুলি পেলাই জুমনিয়ে আৰু বৰ্তমান গাইজ শুনাই পাই গ'লোঁ এনে গাইজ দিছ ইজ কলগছৰ ফেৰী এখন কলগছৰ ভূ বুলি কয় আৰু গাইজ এনে গাইজ দিছ ইজ আৱাৰ সোণাই নদী এতিয়া বৰ্তমান গা ধুম এবাৰ ধনে গা ধুই আছে আৰু মই অলপ চেষ্টা অলপ কৰি দিওঁ গা ধুই সাঁতিবলৈ বৌম গাইজ বহুত মজা আৰু আই কচম চি ইয়াৰ আবে ভয় লাগে মোবাইলটো লৈ Ooh.
अभी नहा के आ गया हम, बस इतना भी मजा नहीं आया जितना मजा बचपन में आता था। मैं भला लगे फोटो जीवन मजा है मैंने मजा पाऊँ शुनत गाधी और इतना सीट मजा और नया अलग गाधुल बेसि ना इतना घर गए मटर दी धुई दूगे। हे गाइस दिस इज आवर मराबाट, दिस इज नॉट आवर मराबाट, दिस इज आमार मराबाट, दिस इज आमार मराबाट। সোনাই নদীত জাক দিব লাগিব, কালি সেই চাৰিটামান জাক পাৰ কৰিলোঁ সোনাই শিপাৰৰ পৰা। সেইদিনাখন মই দেখাইছিলোঁ ইউটিউব ব্লগত, মই দেখাইছিলোঁ যে সেই ইউটিউব ব্লগত সেইটোৱে আৰু গাইজ নদীত গা ধৰিলোঁ, ধুলোঁ মানে ধৰিলোঁ নহয় ধুলোঁ। তাৰপিছত এতিয়া আৰু এই চাবোনটো নিনিলোঁ আৰু এতিয়া ঘৰতে চাবোনটো দি গা ধুই দিওঁ। ইমান মজা গোন্ধাই, অৰেঞ্জ অৰেঞ্জ গোন্ধাই, খালিব মন যায় বিয়াৰ কচন চে। আৰু এতিয়া মটৰ দি অলপ নাহাই দিওঁ আৰু কালি নদীৰ পৰা গা ধুই আহিলোঁ, তাৰপিছত ভিডিঅ' নবনালোঁ আৰু আজি বনাম বুলি ভাবিছিলোঁ, কিন্তু কি ক'ব দুখৰ কথা কি ক'ম। আজি সোনাত অলপ কাম কৰিছিলোঁ, মৰাপাত যে কালি দেখাইছিলোঁ সেই মৰাপাতখিনি জাক দি থাকোঁতে ভৰিত খামুকে বৰ বেগে কাটিলে, ফটো দেখাইছিলোঁ, ফটো দেখাই দিছোঁ, বৰ বেগে বজালে খামুকে ভৰিত একদম। আজি ক'লৈকো যাব নোৱাৰিলোঁ, দিনটো ঘৰতে ৰুমতে বহি বহি থাকিলোঁ, শুই থাকিলোঁ বিচনাত, বৰ হৈ গ'লোঁ পূৰা। ভাবিছিলোঁ ক'ৰবাত যাম বুলি, কেলৈ কি ক'ব যাব নোৱাৰিলোঁ, মনটো একদম বেয়া, খুবেই বেয়া, ভৰিখন দেখাইছোঁ ৰ'ব। দেখিছে গাইছ এতিয়া ভৰিত বেণ্ডেজ, এই ইয়াতে কাটিলে, এইডোখৰতে কাটিছে, আৰু এইডোখৰত আগত সৰুতে চিচাই কাটিছিলে, এতিয়া আকৌ খামুকে পালে। সেই এখন ভৰিতে কাটিছিলে, সুৰাই আছে এইটো ভৰিখনতে। আগতে সৰুতে মই যেতিয়া ইটোৰ পৰা পাইছোঁ নাইনত গৈছিলোঁ তেতিয়াই চিচাই কাটিছিলোঁ, আৰু এতিয়া খামুখে সেই এখন ভৰিতে। তো গাইজ দেখিছে নহয় কেনেকুৱা মাৰিছে এইটো, কেনেকুৱা বুজাইছে, জেগাত দি দিছে। এটা বেয়া লাগিছে যে এটা কথা বেছি বেয়া লাগিছে, ৰানিং কৰিব যাব নোৱাৰিম আৰু চাইকেল মাৰিব নোৱাৰিম। এতিয়া 1 week মানে ৰেষ্ট ল'ব লাগিব এতিয়া, তাৰপাছতহে বৰ বেয়া জেগাত কাটি দিছে। চ' গাইজ আজিৰ ভিডিঅ'টো ইমানেই, যদি ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, লগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব যদি আপুনি প্ৰথমবাৰ ভিজিট কৰিছে, তেনে কাষতে ঘণ্টা দবা দিব পাৰিব। চ' গাইজ পুনৰ এটা নতুন ভিডিঅ'ৰ লগত, নতুন যায় ঠাইৰ লগত এটা আল্টিমেট ভিডিঅ' লৈ আহিম পুনৰ নেক্সট। চ' গাইজ ইমানেই আছিলে, ষ্টেমিনা লো আছে, একদম মাতটো ডাউন হৈ আহিছে, সেইটো কাৰণে হ'ব দিয়ক, বহুত এন্ধাৰো হ'ল এতিয়া।